নমস্কাৰ। আমি সকলোৱে IPL চাওঁ আৰু ভালো পাওঁ। বৰ্তমানটো IPL চলিয়ে আছে। 2008 চনৰ পৰা IPL আৰম্ভ হৈছিল। আহকচোন জানো 2008 চনৰ পৰা 2021 চনলৈ কোনকেইটা দল বিজয়ী আছিল। কিন্তু তাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰক, আপোনালোকে চাই কিন্তু ছাবস্ক্ৰাইব কৰিব পাহৰি যায়। 2008 চনৰ উইনাৰ আছিল ৰাজস্থান ৰয়েলছ, 2009 চনৰ ডেকান চাৰ্জাৰ, 2010 চনৰ চেন্নাই ছুপাৰ কিংছ, 2011 চনৰ চেন্নাই ছুপাৰ কিংছ, 2012 চনত কলকাতা নাইট ৰাইডাৰ্ছ, 2013 চনত মুম্বাই ইণ্ডিয়ানছ, 2014 চনত কলকাতা নাইট ৰাইডাৰ্ছ, 2015 চনত মুম্বাই ইণ্ডিয়ানছ, 2016 চনত ছানৰাইজাৰ্ছ হায়দৰাবাদ, 2017 চনত মুম্বাই ইণ্ডিয়ানছ, 2018 চনত চেন্নাই ছুপাৰ কিংছ, 2019 চনত মুম্বাই ইণ্ডিয়ানছ, 2020 চনত মুম্বাই ইণ্ডিয়ানছ, 2021 চনত চেন্নাই ছুপাৰ কিংছ। অহা 29 মে' তাৰিখে 2022 চনৰ বিজয়ী কোন হ'ব গম পাম। আপোনালোকৰ মতে কোনটো দল এবাৰ বিজয়ী হ'ব কমেণ্টত জনাব। ধন্যবাদ।